কারণে এটা সাবস্ক্রাইব করে দিব আর অতি সুন্দর মানে 1000 সাবস্ক্রাইবার হব গই আছে তো আপনাদের যদি সহায় করে তো মোর 1000 সাবস্ক্রাইবার হয়ে যাব তো হ্যালো নমস্কার ওয়েলকাম ব্যাক টু মাই চ্যানেল মিস্টার আক্তার আর আজি আমি আহিছো এতিয়া 6 মাইলৰ ওচৰতে কলাক্ষেত্ৰৰ ওচৰতে এখন লোক মন্থন বুলি এখন কালচারাল এটা ইভেন্ট এটা হয় এটো আয়োজন কৰিছে বহুত ডাঙৰকে আয়োজন কৰিছে তো আমি পলাসদা মই আহিছো আর তো এটা চাই আছো আর আপনার দেখাই আছো তো বলক আমি ভিডিওটি আরম্ভ করো মন্থন এতিয়াও আমি একো বুঝি পোৱা নাই এতিয়া ধৰিব পৰা নাই চাই আছো খালি চাৰিওফালে বহুত মানুহ আৰু সব কিমান সুন্দৰকৈ ইয়াত উপস্থাপন কৰিছে তো আমি জানিবলৈ চেষ্টা কৰোঁ কি হয় এই লোক মন্থন কি হয় জানিবলৈ চেষ্টা কৰোঁ আৰু ব্লগ আপোনালোকক দেখুৱাই আছো আৰু প্ৰদৰ্শনী কৰ্মশালা সংগীত কলা কেন্দ্ৰ মাজুলী আৰু চামগুৰিৰ সৌজন্যত চাওক মুখা প্ৰদৰ্শনী এইবিলাক হৈছে মুখা ভাওনাত ব্যৱহাৰ কৰা কিছুমান মুখা সকলোৰে এয়া কালচাৰবিলাক ইয়াত উপস্থাপন কৰা হৈছে ত্ৰিপুৰা আৰু এইফালে চাওক ছিকিম ছিকিমৰ এইবিলাক কালচাৰ আৰু এয়া চাওক আৰু এইটো হৈছে মিজোৰাম এয়া হৈছে নাগালেণ্ড আৰু মেঘালয় মণিপুৰ এইটো অৰুণাচল আৰু এয়া ফাইনেলি আসাম এখন মেবি হেৰি হ'ব চিৰিয়াখানা আৰু কাজিৰঙা হ'ব এইটো উমানন্দ মন্দিৰ ৰোপৱে আৰু এই কাজিৰঙাৰ দৃশ্য আৰু ইয়াৰ অসমৰ কিছুমান বিভিন্ন দৃশ্য আৰু মই যিমান পাৰোঁ দেখুৱাই গৈছোঁ আপোনালোকক আৰু সেয়া চাওক অসমৰ থলুৱা বাদ্যযন্ত্ৰ কিছুমান দেখুওৱা হৈছে ইয়াতে আৰু কি কি আছে মই দেখা যাওঁ আৰু আহি দেখা পালোঁ এই আইচক্ৰীমৰ খেলাটো এই খেলাটো চাই খুব ভাল লাগে তো আজি চাওঁ আৰু thank you
লোকমন্থন তেওঁ মন্থন চালোঁ আৰু আপোনালোককো দেখালোঁ আৰু এতিয়া আমি যাব ওলাইছোঁ। তো চালোঁ, বহুতখিনি চালোঁ আৰু ৰাতি প্ৰগ্ৰেম হ'ব, তো আমি প্ৰগ্ৰেমতে নৰখোঁ, আমাৰ দেৰি হ'ব। তো আমি এতিয়া যাব ওলাইছোঁ। যদি আপোনালোকে ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব কেনেকুৱা লাগিল, আৰু ভিডিঅ'টো এইখিনিতে সামৰিম আৰু ধন্যবাদ। কেনেকুৱা লাগিল পলা এটা কৈ দিয়া, কেনেকুৱা লাগিল চাই? ভাল অভিজ্ঞতা, হয় বস্তু মানে গম পালোঁ আৰু, ভাল লাগিলে, ভাল লাগিল। তো আপোনালোকৰ কেনেকুৱা লাগিল কমেণ্ট কৰি জনাওক, আৰু আজিলৈ বাই বাই।